কাৰ্যক্ৰম আগবঢ়াইছে। নমস্কাৰ, আজিৰ ব্যতিক্ৰমলৈ মই শান্তনু মহন্তই স্বাগতম জনাইছোঁ। সমুখত যিহেতু লোকসভা নিৰ্বাচন আছে, নিৰ্বাচনৰ প্ৰাকক্ষণত আমি ৰাইজৰ মাজত আহি উপস্থিত হৈছোঁ। অসমৰ 14টা লোকসভা সমষ্টিৰ কেইবাটাও সমষ্টিত, প্ৰায়কেইটা সমষ্টিতে গৈ আমি উপস্থিত হৈছিলোঁ আৰু মতামত ল'বলৈ চেষ্টা কৰিছিলোঁ তৃণমূল পৰ্যায়ৰ নেতাকৰ্মী, সাধাৰণ ৰাইজ, অৰাজনৈতিক দল সংগঠনৰ। ডিব্ৰুগড় লোকসভা সমষ্টিৰ পাছত এইবাৰ আহি আমি উপস্থিত হৈছোঁ যোৰহাট লোকসভা সমষ্টিত। যোৰহাট লোকসভা সমষ্টিৰ যি ৰাজনৈতিক সমীকৰণ, যোৰহাটত বিজেপিৰ প্ৰাৰ্থী দ্বিতীয়বাৰলৈ প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে তপন গগৈক। তপন গগৈৰ 5টা কাৰ্যকালৰ পাছত পুনৰবাৰ বিজেপিয়ে তপন গগৈক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। তাৰ বিপৰীতে প্ৰশ্ন উত্থাপিত হৈছে তপন গগৈৰ বিৰুদ্ধে বিৰোধীৰ প্ৰাৰ্থী কোন হ'ব। চৰ্চা কেইবাধৰণৰ আছে, কিন্তু শেহতীয়াকৈ এটা নাম চৰ্চিত হৈছে সমষ্টিটোত, সেয়া হৈছে গৌৰৱ গগৈ। গৌৰৱ গগৈয়ে যোৰহাটৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিব নেকি, তাক লৈও চৰ্চা চলিছে। অন্য প্ৰাৰ্থীও অৱশ্যে যোৰহাট লোকসভা সমষ্টিৰ পৰা দাবীদাৰ হৈ আছে, যদিও এই পৰ্যন্ত নাম ঘোষণা কৰি দিয়া নাই। আৰু সেইবাবেই যোৰহাট লোকসভা সমষ্টিটো এতিয়া সমগ্ৰ অসমতে বহুলভাৱে চৰ্চিত হৈছে। এখন তীব্ৰ প্ৰত্যাহ্বানমূলক যুঁজ হ'ব নেকি যোৰহাট লোকসভা সমষ্টিত, তাক লৈও ৰাজনৈতিক বিশেষজ্ঞসকলে মতামত ব্যক্ত কৰি আছে। কিন্তু যিসকল ভোটাৰ, যিসকল তৃণমূল পৰ্যায়ৰ কৰ্মী, সেইসকলৰ মনোবল আৰু সেইসকলৰ উৎসাহ, লগতে সেইসকলৰ যি কৰ্মপন্থা, তাৰ ওপৰতে নিৰ্ভৰ কৰিব এইবাৰ ৰাজনৈতিক যুঁজখন কি ধৰণে হ'ব। এই ৰাজনৈতিক যুঁজ এগৰাকী ব্যক্তিক লৈ হ'ব, প্ৰাৰ্থীগৰাকীক লৈ হ'ব, নে দলক লৈ হ'ব, নিৰ্বাচনী ইস্যু কি হ'ব, সেই প্ৰসংগসমূহ উত্থাপন কৰিব বিচাৰিম। আমি উপস্থিত আছোঁ যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত মাহ মৰাত, আৰু মাহ মৰাৰ পৰাই অসমৰ ৰাইজে এটা আভাস পাব যে যোৰহাটত যদি, যোৰহাট লোকসভা সমষ্টিত যদি নিৰ্বাচনী ৰণ হয়, সেই ৰণত কোন জিকিব, কোন পৰাজিত হ'ব, বা নিৰ্বাচনী ইস্যু কি হ'ব। ৰাজনৈতিক দলৰ প্ৰতিনিধি আছে, মই প্ৰথমতে উল্লেখ কৰিছোঁ, কিছু অৰাজনৈতিক প্ৰতিনিধিৰ পৰা আমি অনুষ্ঠান আৰম্ভ কৰিছোঁ। পোনপটীয়া সম্প্ৰচাৰ চলি আছে, ওচৰলৈ যাবলৈ আমি চেষ্টা কৰিম। মই প্ৰথমতে অৰাজনৈতিক দল সংগঠন, আপুনি অৰাজনৈতিক সংগঠন, ৰাজনৈতিক, ঠিক আছে, অৰাজনৈতিক সংগঠনৰ প্ৰতিনিধি ওচৰলৈকে আহিছোঁ, কোনটো সংগঠনক প্ৰতিনিধিত্ব কৰিছে। সমুখত নিৰ্বাচন আছে, দ্বিতীয়বাৰৰ বাবে তপন গগৈক টিকট প্ৰদান কৰা হৈছে, কি হ'ব পাৰে? মই টাই আহোম যুৱ পৰিষদৰ পৰা আহিছোঁ, ডিষ্ট্ৰিক্টৰ সভাপতি ভৱানন্দ বৰগোহাঁই। 2014 চনৰ লোকসভা ইলেকশ্যনৰ আগে আগে আমাৰ যি টাই আহোমকে ধৰি ছয় জনগোষ্ঠীক জনজাতি প্ৰদান কৰিম বুলি এই চৰকাৰখনে শাসনৰ গাদীত আহিছিলে, বিজেপি চৰকাৰখনে, বৰ্তমানৰ বিজেপি চৰকাৰখনে, বিজেপি চৰকাৰখনে আহিয়েই কিন্তু আমাৰ আজিলৈকে আপুনি চাব 2014 চন লোকসভা ইলেকশ্যন, 2016 চন বিধানসভা ইলেকশ্যন, এইবোৰ ইমানবোৰ ইলেকশ্যন পাৰ হৈ গ'ল, কিন্তু আজিলৈকে আমাক ছয় জনগোষ্ঠীক জনজাতিকৰণ নকৰিলে। আৰু এইখিনিতে মই এটা কথা ক'ব বিচাৰোঁ, এই কিমান দিন আৰু তেওঁলোকে আমাক লালিপপ খুৱাব? আৰু টাই আহোম জনগোষ্ঠীয়ে কিন্তু এইবাৰ 2024 চনত ইয়াৰ প্ৰত্যুত্তৰ আগবঢ়াব, কাৰণ আৰু আপুনি তপন গগৈ আহোমকে প্ৰতিনিধিত্ব কৰে, তথাপি তেওঁৰ ওপৰত বিশ্বাস নাই নেকি? আটাইতকৈ দুখ আৰু পৰিতাপৰ বিষয় সেইটোৱে, কাৰণ আপোনালোকে চাব কি কয়, তেওঁ বিজেপি চৰকাৰ অহাৰ আগতে তেওঁ এজন সদৌ অসম ছাত্ৰ সন্থাৰ নিচিনা পবিত্ৰ মজিয়াত এজন ছেক্ৰেটৰী বাবদ থকা এজন নেতা, কিন্তু আজিৰ দিনত আপুনি চাব তেওঁ 5 বছৰ দিনে সংসদত, লোকসভাত এটাও জনজাতিকৰণৰ ওপৰত এটাও কুৱেশ্যন নকৰিলে। তেওঁ আটাইতকৈ দুখ আৰু পৰিতাপৰ বিষয় ইয়াতকৈ একো নাই। আপুনি চাব যোৰহাটত এজন আহোম প্ৰাৰ্থীয়ে কি কয় বিজেপিৰ পৰা আজি কি কয় টিকেট দিছে, কিন্তু টিকেট দিয়াৰ পিছত তেওঁ আহোমৰ বিষয়ে, টাই আহোমসকলৰ বিষয়ে একো এটা মাত নমতাটো অতি দুখজনক আৰু পৰিতাপৰ বিষয়। এতিয়া বিৰোধীৰ পাৰ্টী কেনেকুৱা হোৱাটো বিচাৰিছে? যিজন বিৰোধী পাৰ্টী হ'ব, সেইজন এজন শক্তিশালী বিৰোধী পাৰ্টী হ'ব লাগিব, আৰু আগন্তুক দিনত টাই আহোমকে ধৰি আৰু ছয় জনগোষ্ঠী জনজাতিকৰণৰ ক্ষেত্ৰত যাতে তেওঁ মাত মাতে, এইটো আমি হোৱাটো বিচাৰোঁ। ঠিক আছে, আহিম। আৰু অৰাজনৈতিক দল সংগঠনৰ প্ৰতিনিধি আছে নেকি কোনোবা, বেলেগ সংগঠনৰ কোনোবা আছে নেকি, অৰাজনৈতিক ব্যক্তি, কোনো সংগঠন? ঠিক আছে, পৰৱৰ্তী সময়ত আহিম। বিজেপিৰ ওচৰত এই উত্তৰটো আছে নেকি? টাই আহোমে কৈছে যে টাই আহোমে প্ৰত্যুত্তৰ দিব, তপন গগৈ নিজেই আহোমৰ প্ৰতিনিধি হৈও ছয় জনজাতিৰ জনজাতিকৰণক লৈ কোনো মাত নামাতিলে, কি উত্তৰ দিব বিচাৰিব? ছয় প্ৰথমতে আজি NB নিউজ চেনেলটোক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেওঁলোকে আজি আহি আমাৰ মাহমৰা অঞ্চলৰ ৰাইজৰ যি মনোভাৱ বুজিবলৈ আহিছে, তাৰ কাৰণে মই তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে NB নিউজ চেনেলৰ যোগেদি সমগ্ৰ অসমবাসীক আমি ইয়াৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইতিমধ্যে আমাৰ উপৰোক্ত যিগৰাকী সংগঠনৰ বক্তা, তেখেতে কৈছে
ছয় জনগোষ্ঠী জনজাতিকৰণৰ যেটো মূল ইস্যু কথা এই বিষয়টো ইতিমধ্যে আমাৰ চৰকাৰখনে ইয়াৰ মডেলিটি প্ৰস্তুত কৰিছে আমি আশাবাদী খুব হুনকালে এটা ভাল আমি ৰিজাল্ট পাম আৰু এই বিষয়টো সদনত বহুতো সময়ত ঠাই পাইছে আমাৰ মাননীয় মুখ্যমন্ত্রী মহোদয়ৰ লগতে প্ৰধানমন্ত্রী মহোদয় এই বিষয়ত আশ্বাস দিছে গতিকে আমি আশাবাদী খুব হুনকালে আমি এটা ভাল ফল লাভ কৰিম ঠিক আছে গতিকে আশ্বাস দিছে সন্তুষ্ট কিয় নহয় সন্তুষ্ট আমি এই কারণে নহয় আগন্তুক 2016 2019 লোকসভা ইলেকশন হয়ে গেছে কিন্তু দেখা নগল ইতিমধ্যে মোদী সরকারে এখন আমার বর্তমানের মুখ্যমন্ত্রীকে ধরে এখন কেবিনেট সাব কমিটি বনাই দিছিল সেই কেবিনেট সাব কমিটিখানে আজিলেকে এটো একো রিপোর্টটুকে দাখিল করা নাই কেতিয়া করব কেতিয়া করব তাই সময়কে ধরে ছয় জনগোষ্ঠী এই জনজাতিকরণ এই একটা লালিপপ নিচিনাই লাগিছে আমার ঠিক আছে জনজাতিকরণ কিমান ডর নির্বাচনী ইস্যু হব পারে সম্মুখত উন্নয়নের প্রসঙ্গ আছে মোদি ঢৌ আছে তার মজতে জনজাতিকরণ বৃহৎ ইস্যু হব পারে জানো ইস্যু বলে কলে আপনি জনজাতিকরণের যে ইস্যু সরকার যদি হট ইচ্ছা নাই কেনে ধরনের ইস্যুটা পালন করব নির্দিষ্ট একটা যদি তারিখ নিদিয়ে কেনে ধরনের আমি মানি লম কেনে ধরনের বিশ্বাস করব এইটো জন যিটো সরকার প্রথমতে কব লাগবে যখন সরকার আমি কোনোবিধেই এখন সরকারক অকমান বিশ্বাস করব ন বৃহৎ বৃহৎ ডাঙর মানে মিছা কথা কৈছে মিছা কথা কোৱাৰ প্রথম ছটা জনগোষ্ঠীক মিছা কথা কৈছে টুইন টাওয়ারটো কত গল এক্সপ্রেস হাইও কত গল এইবিলাক বহুখিনি কথা আছে মূল্য বৃদ্ধি আছে শৈক্ষিকভাবে আছে আপনার বহুখিনি কথা আছে আমি এইখিনি কব বিচাৰিছোঁ বর্তমান সময়ত যিটো মূল্য বৃদ্ধি হৈছে শিক্ষার ব্যবস্থাটো 710 এল পি স্কুল বন্ধ করলে 100 এল পি স্কুল বন্ধ করবলে লৈছে এইখিনি আমি এতিয়া 100 এল পি স্কুল ক্ষমা করব 100 এল পি স্কুল ক্ষমা করব কলেজ বন্ধ করবলে লৈছে তার ভিতর মৰাণ কমার্স কলেজ সোনারী কমার্স কলেজ দুলিয়াজান গার্লস কলেজ নামৰূপ কলেজ আর বৰহাট ভগবতী প্রসাদ মেমোরিয়াল কলেজ আৰু কলেজ আছে আমার ঠিক আছে গতিকে এইবোর ইস্যু আছে এই ইস্যু সমূহের উপর বিজেপিয়ে মাত মাতিব মই বিরোধীর ওসরলৈকে আহিছো তারপর পুনের বিরোধীয়ে কব বিরোধীর ফলপরা কংগ্রেসের প্রতিনিধি নাকি হয় কংগ্রেসের প্রতিনিধি এতিয়ালৈকে বিজেপিয়ে নিজের প্রার্থী ঘোষণা করেছে দ্বিতীয়বারলৈ তপন গগৈক টিকট প্রদান করলে কংগ্রেসের ফলপরাও বিরোধীর এই মুহূর্তলৈকে প্রার্থী হওয়া নাই তথাপি গৌরব গগৈর নামও চর্চাত আছে এই মুহূর্তে অন্য প্রার্থীর নামও চর্চাত আছে কিমান শক্তিশালী বলে ভাবে বিয়ে মামরত কিমান শক্তিশালী নিশ্চিতভাবে শক্তিশালী আপনার দেখব পাইছে আমার ওসর আমার পিছফালে কি মানুষ এটা থিয় হয়ে আছে আমার সকলব নিষ্ঠাবান কর্মী আর অনাগত দিনত লোকসভা নির্বাচনত আমি ইয়ারপরা যাট লোকসভা সমষ্টিরপর আমি যে জয় হয়ে আহিম ইয়াত কিন্তু স্পষ্টভাবে স্বতঃস্ফূর্তভাবে আমি কিন্তু দেখা পাব মানুষের সমাগমক লৈ আপনি কৈছে যে বিজয়ী হব নিশ্চিতভাবে নিশ্চিতভাবে তপন গগৈ দ্বিতীয়বারলৈ কার্যকাল লাভ করেছে তার মানে ইয়ার অর্থ এইটো নেকি যে তপন গগৈ ভাল কাম করেছে সেইভাবে দ্বিতীয়বারের প্রার্থিত্ব লাভ করেছে তপন গগৈ কি কৈছে বুলি কবলৈ গলে আপুনি সংসদত চাব তেওঁ নিমাতিকন্যাৰ মাত্ৰ ৰূপ এটা ধাৰণ কৰিছে তপন কুমাৰ গগৈ কি কৰিব গৈছে বুলি কবলৈ গলে আপুনি চাব নিবনুৱা সমস্যাৰ ওপৰত মাত মাতিবলৈ তেওঁৰ সাহস নাই যিটো সময়ত তেওঁ সদসম ছাত্ৰ সন্থাত থাকি জাতীয় সংগঠনত থাকি তেওঁ অসমৰ হকে মাত মাতাৰ কথা কৈছিলে কিন্তু তেওঁ যোৱাৰ পিছত কা আন্দোলনৰ সমৰ্থন কৰি পাঁচজন শ্বহীদ হ'ল সেই শ্বহীদৰ কিন্তু মূল্য দিব পৰাকৈ তেওঁৰ ওচৰত শক্তিকৰ নাই দ্বিতীয়তে ক'ব বিচাৰিছোঁ তেওঁ কি কৰিছে বুলি ক'বলৈ গ'লে আমি দেখি পোৱা গৈছোঁ দেখিবলৈ পোৱা গৈছে আমাৰ যোৰহাট লোকসভা সমষ্টিৰ ভালেখন মহাবিদ্যালয় বন্ধ কৰিবলৈ লোৱা হৈছে আমাৰ সোণাৰীৰ যোনখন বাণিজ্য মহাবিদ্যালয় সেই বাণিজ্য মহাবিদ্যালয় বন্ধ কৰাৰ কথা তেওঁলোকে কৈছিলে কিন্তু সেইটো সময়তে তেওঁলোকে সুৰাৰ বিপণীৰ লাইচেঞ্চ দিছে তেওঁলোকে মাৰণাস্ত্ৰৰ লাইচেঞ্চ দিছে কিন্তু তেওঁলোকে শিক্ষাখণ্ডৰ কথা নকয় এইকাৰণে নকয় কাৰণ ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিৰক্ষ তেওঁৰ কোনো শিক্ষাগত অৰ্হত নাই সেইবাবে তেওঁলোকে ভাবিছে ভাৰতৰ জনতা জনগণে নিৰক্ষভাৱে তেওঁলোকে থাকক আৰু অনাগত দিনত তেওঁলোকৰ দৰে সেই মাত্ৰ আহ্বাৱৰক যোনবোৰ মন্তব্য তেওঁলোকৰ সেইবোৰতে যেন আগবাঢ়ি যায় ঠিক আছে অভিযোগ কেইবাটাও আছে কোনে ক'ব প্রধানমন্ত্রী নিরক্ষ বলে কৈছে হয় প্রধানমন্ত্রী নিরক্ষ যদিও তেওঁ দক্ষ হিসাবে শাসনভার চলাই গৈছে তেওঁ দক্ষতার কাম কৰিছে তেওঁ বিশ্বগুরু হিসাবে প্রতিষ্ঠা লাভ কৰিছে তেওঁ বিগত কংগ্রেস সরকারের দিনত যি উন্নয়নমূলক কাম কৰিব নোৱাৰিলে সেই উন্নয়নমূলক কাম বর্তমান প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া কৰি দেখুৱাইছে তেওঁ নিরক্ষ কেনেকৈ হল সাংসদ তপন গগৈ কিমান দূর কার্যক্ষম বলে ভাবে দ্বিতীয়বার বাবে এই সমষ্টিৰ পৰা টিকট প্রদান করা হৈছে সাংসদগৰাকীৰ ভূমিকা কিমান বুলি ভাবে তপন গগৈ এজন দক্ষ নেতা তপন গগৈয়ে তপন গগৈ নিজৰ সাংসদৰ যি কৰণীয় কাম তেওঁ দক্ষতাৰে কাম কৰি গৈ আছে আৰু আগন্তুক দিনতো তেওঁ দক্ষতাৰে কাম কৰি যাব গতিকে প্ৰতিদ্বন্দ্বী ইয়াতে যিয়ে নহওক যদি গৌৰৱ গগৈয়ো প্ৰতিদ্বন্দ্বী হয় কোনো প্ৰত্যাহ্বান নহ'ব বুলি ভাবে নেকি কওক কিমান শক্তিশালী হ'ব বিৰোধী ইয়াতে
নিশ্চয় শক্তিশালী হ'ব কাৰণ আমি তপন গগৈ ডাঙৰিয়াক আমি যোৱাটো পাঁচ বছৰে আমি আমাৰ সমষ্টিত দেখাই নাপালোঁ বুলি ক'লেও বেয়া নহয় তেখেতৰ যিখিনি অৰিহণা এজন সাংসদ হিচাপে থাকিব লাগে সেইখিনি আমি দেখা নাপালোঁ প্ৰথম কথা দুই নম্বৰ কথা আমি এজন সাংসদৰ পৰা আমি সাংসদ ভৱনত যি যেতিয়া অধিৱেশন চলে আমি ভাবোঁ যে আমাৰ সমষ্টিটোৰ বিষয়ে আমাৰ জনগোষ্ঠীৰ বিষয়ে আমাৰ নৱপ্ৰজন্মৰ বিষয়ে আমাৰ কৰ্মসংস্থাপনৰ বিষয়ে আমাৰ কৰ্ম দিশৰ ওপৰত কুটি শিল্প উদ্যোগৰ ক্ষেত্ৰত বিভিন্ন উদ্যোগৰ ক্ষেত্ৰত আমি মাত মাতক বুলি আমি পঠাইছিলোঁ কিন্তু তেখেতে যেতিয়া নিমাতী কন্যাৰ ভাও ল'লে তেতিয়া আমি বুজিব পাৰিলোঁ যে তেওঁৰ দ্বাৰা আৰু যোৰহাট সমষ্টিত যোৰহাট লোকসভা সমষ্টিত আমাৰ আৰু কোনো উন্নয়ন নহয় কংগ্ৰেছৰ প্ৰাৰ্থী কেনেকুৱা হ'ব কিমান দূৰ মাত মাতিব সংসদত কোন হ'ব নিশ্চয়কে আমি এতিয়া কংগ্ৰেছৰ প্ৰাৰ্থী আপোনাৰ নিৰ্বাচন কমিটি আমাৰ ৰাজ্যিক পৰ্যায়ৰ হওক চেণ্ট্ৰেল পৰ্যায়ৰ হওক নিৰ্বাচন কমিটিয়ে যথাযোগ্যজনক আমাক যোৰহাট লোকসভা সমষ্টিত দিব বুলি আমি আশাবাদী যিজনেই হওক আমি তেওঁক যথেষ্ট সংখ্যক ভোটত জিকাই নি আমাৰ সমষ্টিটোৰ উন্নয়নৰ কথা আমি আগবঢ়াই নিব পাৰিম বুলি আমি আশাবাদী ঠিক আছে কওক এইখিনিতে মই আপোনালোকক এটা কথা জনাইছোঁ যে বৰ্তমান যি ভাৰতীয় জনতা পাৰ্টি আজি 2014 চনৰ পৰা আজি তাৰিখলৈকে চলি আছে এই ভাৰতীয় জনতা পাৰ্টি চলাৰ 2014 চনৰ যদি আগৰ সময়ছোৱাৰ কথা আমি চাওঁ আৰু এতিয়াৰ সময়ছোৱাৰ কথা যদি চাওঁ আমি 2014 চনৰ আগলৈকে আমি দেখিছিলোঁ আমাৰ অঞ্চলবিলাকলৈ আমাৰ গাঁৱে ভূঁয়ে বিভিন্ন জেগাৰ পৰা বিভিন্ন ধৰণৰ মানুহ আমাৰবিলাকৰ ঘৰবিলাকলৈ আহিছিলে খোজনীয়া মগনীয়া বুলি যাক আমি কওঁ কিন্তু আজি 2014 চনৰ পৰা আজি তাৰিখলৈকে এতিয়া যদি চাই কাৰো ঘৰলৈ তেনেধৰণে খোজনীয়া মগনীয়া অহা নাই মানে ডেভেলপমেণ্টটো হৈছে আৰু এটা কথা তপন গগৈয়ে সংসদত মাত নাই মতা নিমাতী কন্যা বুলি কৈছে তপন গগৈয়ে সংসদত মাত নমতা নিমাতী কন্যা বুলি কৈছে এতিয়া মই কৈছোঁ যে তপন গগৈটো বিৰোধী সাংসদ নহয় তেখেতে মাত মাতিবৰ কাৰণে কাৰণ ভাৰতীয় জনতা পাৰ্টি চৰকাৰখন হৈছে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস সবকা প্ৰয়াস আৰু সেইকাৰণে আপোনালোকে দেখিছে যে আজি তেখেতলোকৰ যিসকলে আজি তপন গগৈৰ বিৰুদ্ধে মাত মাতিছে তেওঁলোকৰ কোনোবা ৰিলেটিভছ বা সতি সন্ততি বা তেওঁলোকৰ ককাই ভাই আজি বিনামূলীয়াকৈ চাকৰি পাইছে লাখ যুৱক যুৱতী আজি চাকৰি পাইছে এয়া উন্নয়নৰ ধাৰা বৈ গৈছে আজি ৰাইজক কোনেও বাধা দিব নোৱাৰে কেৱল তপন গগৈ বুলিয়ে নহয় সামগ্ৰিকভাৱে চৰকাৰখনৰ ওপৰত বিশ্বাস ৰাখিয়ে পুনৰবাৰ বিজেপিক বা পুনৰবাৰ বিজেপিৰ পাৰ্টিকে বিজয় কৰিব বুলি বিজেপিয়ে দাবী কৰিছে এতিয়া আমাৰ আঢ়ৈ লাখ মাটি পট্টা দিছে দুখীয়াসকলক গতিকে আমাৰ যেতিয়ালৈকে ভেটি থাকিব তেতিয়াহে মাটি যেতিয়া আমাৰ মাটি থাকিব তেতিয়া ভেটি থাকিব আৰু ভেটি থাকিলে অসমীয়া জাতি থাকিব এয়াই কথা আমাৰ প্ৰথম তেখেতলোকে এতিয়া যে আমাৰ বিজেপিৰ এজন কৰ্মীয়ে ক'লে যে মাটি পট্টা দিছে আমি মানিছোঁ হয় মাটি পট্টা দিছে প্ৰথমতে তেখেতলোকে মাটি পট্টা দিয়া ব্যৱস্থা কৰক অসমৰ মাননীয় মুখ্যমন্ত্ৰী 1000 বিঘা মাটি পট্টা কেতিয়া দিব প্ৰথমতে ৰাজহুৱা ভাৱে ঘোষণা কৰক মাননীয় মুখ্যমন্ত্ৰী দেৱৰ 1000 বিঘা মাটি কেতিয়া দিব 1000 বিঘা মাটি যদি তেনেকুৱা কেলেংকাৰী আছে আইনত গৈ পিনে আপোনালোকে আপীল কৰক চেষ্টা কৰিছিল এবাৰ জনসাধাৰণ সজাগ হৈছে ঠিক আছে ৰাইজ সজাগ হোৱা বুলি কৈছে আমি কিছু মহিলাৰ ওচৰলৈকেও আহিব লাগিব মহিলাৰ প্ৰতিনিধিও আছে কাৰণ বিজেপি চৰকাৰখনে মহিলাৰ কথা কৈছে আমি এইফালৰ পৰা আৰম্ভ কৰিছোঁ সেইফালেও যাব নৱজ্যোতিয়ে অঁ বাইদেউ ক'ব বিচাৰিছে নেকি ঠিক আছে হ'ব চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি লৈছে মহিলাৰ বাবে অৰুণোদয়কে ধৰি মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই লাখপতি বাইদেউ এই আঁচনিসমূহক লৈ নাৰী সবলীকৰণ হৈছে মহিলা সবলীকৰণ হোৱা বুলি দাবী কৰি আশা কৰিছে যে মহিলাসকলে বিজেপিক ভোট দিব ব্যাপক ৰূপত ভোট দিব হয় মই বিজেপি চৰকাৰৰ কথা ক'বলৈ যোৱা আগত মই সৰ্বপ্ৰথমে মোদী চৰকাৰৰ পহিলা যিকেইটা গেৰাণ্টি আছিল মই সেই গেৰাণ্টিকেইটাৰ কথা ক'ব লাগিব আপোনালোকে এটা কথা চাওক যেতিয়া 2014 চনৰ লোকসভা নিৰ্বাচন হৈছিল তেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আহি বুকু ফুলাই ফুলাই আমাৰ অসমত কৈছিল মই যদি শাসনলৈ আহোঁ 60 দিনৰ ভিতৰত বাংলাদেশী তালি টোপোলা বান্ধিব লাগিব 1 নম্বৰ গেৰাণ্টি মোদীৰ সেইটো আছিলে 2 নম্বৰ গেৰাণ্টি তেওঁ কৈছিলে মই অসমত নদী বান্ধ হ'বলৈ নিদিওঁ আপোনালোকে চাওক আজি নদী বান্ধ হৈ গ'ল 3 নম্বৰ গেৰাণ্টিৰ কথা কৈছোঁ তেওঁ কৈছিলে মই যদি শাসনলৈ আহোঁ কংগ্ৰেছ চৰকাৰে যদি 60 বছৰত যিবিলাক কাম কৰিব নোৱাৰিলে মোক 60 দিন দিয়ক
মই নিবনুৱা সমস্যা দূৰ কৰিম মই আৰু এটা কথা কওঁ ৰব আসনী কথা মহিলা আসনী প্ৰথমে আপোনালোকক এটা কথা কওঁ মই এটা কথা কওঁ মই মহিলা হিচাপে মই আজি লাজ লাগিছে আপোনালোকে সব যিদিনাখনৰ পৰা বিজেপি চৰকাৰ সাংসদত আহিলে অসমত আহিলে সেইদিনাখনৰ পৰা আজি মানুহৰ মাজত এনেকুৱা পৰিস্থিতি হ'লে কোনেও কাৰো কথা শুনিবলৈ ইচ্ছা নকৰে আপুনি চাওক তেখেতলোকে আজি চৰকাৰত আছে বিৰোধী যদি এজন মানুহে যদি কথা ক'বলৈ লয় তেওঁলোকে শুনিবলৈ ধৈৰ্য নাই কিন্তু বাইদেউ মহিলাসকলে বিজেপিকে ভোট দিব বুলি হবেনে যদি নিদিয়ে কিয় নিদিয়ে মহিলা হৈ কৈছোঁ আজি মহিলাসকলে যিটো টোপত ওলমি আছে যিটো ললিপপৰ টোপত ওলমি আছে তেওঁলোকে ভাবিছে আমি মহিলাক আঁচনি দিছোঁ মহিলাই আমাক ভোট দিব কিন্তু এটা কথা মনত ৰাখক সৃষ্টিৰ মূলতো নাৰী ধ্বংসৰ মূলতো নাৰী ঠিক আছে বিজেপিৰ মহিলাসকলে সেই কথাটো কওক বিজেপিৰ মহিলাসকলে কওক সৃষ্টিৰ মূলতো নাৰী ধ্বংসৰ মূলতো নাৰী বুলি কৈছে টোপত ওলমি আছে কওক যিখিনি আঁচনি পাইছে সেইখিনি আঁচনিৰে আপোনালোক সুখী স্বাৱলম্বী হৈছে ঘৰ চলাব পাৰিছে হয় মই যদি ক'বলৈ যাওঁ আজি যিহেতু তেওঁৰ বিৰোধী পক্ষৰ যিগৰাকী বাইদেৱে কৈছে যে তেখেতে আমাৰ আজি যি চৰকাৰখনে মহিলা সবলীকৰণৰ কাৰণে আমাৰ মানে বিভিন্ন ধৰণৰ কাৰ্যপন্থা হাতত লৈছে আমি সঁচাকৈয়ে সবলীকৰণ হৈছোঁ আগত যিহেতু আগৰ চৰকাৰে আমাক কৈছিলে যে মহিলা সবলীকৰণৰ তেওঁ কিন্তু তেওঁলোকে এটা শ্লোগান দিছিলে কিন্তু আমাৰ বৰ্তমান চৰকাৰে মহিলা সবলীকৰণ কৰিছে আমি যদি চাওঁ আমাৰ প্ৰতিগৰাকী মহিলাক আজি যি মাইক্ৰ' ফাইনেন্সত তেওঁলোকে ঋণ লৈ নিজৰ যি মানে প্ৰয়োজনীয় কাম নকৰি বিভিন্ন ধৰণৰ তেওঁলোকে কি কৈছে ধাৰ পৰিশোধ নকৰিছিলে সেই ধাৰৰ পৰা তেওঁলোকক মুক্ত কৰি কিন্তু বৰ্তমানে বেংকৰ যি ঋণৰ ব্যৱস্থা সেই ঋণৰ ব্যৱস্থা কৰিছে আৰু যদি ক'বলৈ যাওঁ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ যোগেদি বিভিন্ন ধৰণৰ মহিলাসকলক আত্মসহায়কৰ গোট খুলি সেই গোটৰ যোগেদি আজি গ্ৰাম্য সংগঠন খুলিছে আৰু গ্ৰাম্য সংগঠনৰ উপৰিও যিটো আমাৰ ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন তাৰ যোগেদি কিন্তু চৰকাৰে পুঁজি যোগান ধৰি আমাৰ মহিলাসকলক কিন্তু সবলীকৰণ কৰিছে ঠিক আছে গতিকে দাবী কৰিছে বিজেপিৰ মহিলাসকলে যে যিখিনি কাম কৰিছে চৰকাৰে বিগত সময়ত হোৱা নাই তেওঁলোকে আশা কৰিছে এগৰাকী বাইদেউ আছে তেখেতে নিৰপেক্ষ বুলি কৈছে আপুনি কোনো পাৰ্টিত আছে আপুনি নিৰপেক্ষ হৈ কৈছো আমাৰ আজি লোকৰ সভা যিজন আমাৰ সংসদ তপন গগৈ তেওঁৰ কথাই কৈছোঁ আমাৰ বেছি দীঘলীয়া আমি নকৰোঁ মুঠতে আমাৰ ভজু দলংখন আৰু আমাৰ দিচাংপানী দলংখন লাগে পাঁচ বছৰত আমাৰ ভজু দলং আৰু দিচাংপানী দলংখন আমাক লাগে আমাক আৰু অন্যান্য কথা আমি নকওঁ যিখিনি চৰকাৰে সুবিধা দিয়ে আমি আঁচনি অনুযায়ী পাবলগীয়া মানুহ বিশেষ নকওঁ ঠিক আছে দুখন দলঙৰ কথা কৈছে তেখেতে কৈছে নিৰপেক্ষ কি কওক আমাৰ বিৰোধী পক্ষৰ বৰ্তমান আমাৰ এগৰাকী নেত্ৰীয়ে কৈছে ভজু দলংখনৰ বিষয়ে উত্থাপন কৰিছে কিন্তু বৰ্তমান ভজু দলংখন নৱনিৰ্মাণ অৱস্থাত আছে আৰু মই অকণমান পিছৰ এটা বিষয়লৈ যাব বিচাৰিছোঁ আমাৰ এজন বিৰোধী পক্ষৰ এজন আমাৰ লগৰ বন্ধু এজনে কৈছে যে আমাৰ প্ৰধানমন্ত্ৰী নিৰক্ষৰ কিন্তু তেওঁলোকৰ আগৰ 10 বছৰ যি আমাৰ প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিং ডাঙৰীয়া তেওঁতো 10 বছৰ সোনিয়া গান্ধীৰ অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয় চলাই আছে আপুনি কব এক ছেকেণ্ড আহিম আপুনি কোনোবা ৰাজনৈতিক দলত আছে নেকি মই কোনো ৰাজনৈতিক দলৰ মানুহ নহয় মই সাধাৰণ জনতা হিচাপে কিমান মই ক'ব পাৰোঁ হিমন্ত বিশ্ব শৰ্মাই আৰু আমাৰ প্ৰধানমন্ত্ৰীয়ে কৈছে যে কল্যাণকামী চৰকাৰ এইকেইখন
এতিয়া আমি কবলে কৈছো আমি চাই আছো দেখি আছো কল্যাণ হৈছে কার মাত্র হৈছে বিজেপি কর্মীবিলাক রাইজে কব পোৱা নাই নেকি বিজেপি কর্মীবিলাক কল্যাণ হৈছে নাম দি দিব আমি হাজার নাম দি দিব আপনাদের লাইভ চলি আছে লাইভ চলি আছে মানুষের বহাই দিয়া মানুষ মানুষের বহি দিয়ক ন লাইভ চলি আছে লাইভ আমি সবে ক্যামেরা সম্মুখত আছো লাইভ চলি আছে সবে ক্যামেরা সম্মুখত আছো সবে ক্যামেরা সকলকে ধৈর্য ধরবলে অনুরোধ মেইনটেইন করে কথা প্রতিটো দল সংগঠনের সকলকে অনুরোধ জানাইছো বইলক বই অনুষ্ঠানটো সকলের কারণে আমার সমগ্র যোরহাট লোকসভা সমষ্টির প্রতিজন লোকের কারণে সকলকে ধৈর্য ধরবলে অনুরোধ জানাইছো সকলকে নিজের আসন বহিবলে অনুরোধ জানাইছো এই যেহেতু যোরহাটের প্রতিজন লোকের বাবে লাইভত দেখা পাই আছে সমগ্র রাজ্যবাসী শান্ত হয়ে এক সেকেন্ড সকলে কব নিজের নিজের মতামত ব্যাখ্যা করব আজি মামরত আইছো এয়া পোনপটীয়া সম্প্রচার চলি আছে সকলে দেখি আছে কথাবিল কব বিজেপিয়ে কংগ্রেসে অভিযোগ দিয়ে আছে অরাজনৈতিক দলে দিয়ে আছে বিজেপিয়ে উত্তর দিব আই অল্প বহাই দিয়া মই আহি আছো মানুষখিনি অল্প বহাই দিয়া মই এইফালে শান্ত প্লিজ প্লিজ অল্প শান্ত হোক শান্ত হোক শান্ত হোক শান্ত পোনপটীয়া সম্প্রচার চলি আছে বহি লোক বহি লোক কই দিব আপনারা কব মাইকত কই দিব কথা সিবিট কই দিব ঠিক আছে কক মই এটি অনুরোধ জানাইছো আমি সকলোৱে শান্তিপূর্ণভাবে আমার নিজের কথাখিনি যুক্তিসঙ্গতভাবে আমি উপস্থাপন করব লাগে আর হৈ হাল্লা চিৰবাখ কৰি আমার আমি আমার সত্যতা প্রতিস্থাপন করব নোৱাৰো ইতিমধ্যে দেখিছে চৰাইদেউ জিলায় হোক মাহমৰা সমষ্টি সমগ্র অসম উন্নয়নের যি গতিধারা উপভোক্ত বক্তাজনে কলেহেঁতেন যদি কলে হয় মই এজন কংগ্রেসের কার্যকর্তা হিসেবে কথাখিনি কব বিচাৰিছো আমি গ্রহণ কৰিব পাৰিলো হয় কিন্তু তেওঁ কৈছে যে মই নিরপেক্ষ তেওঁ ঘৰৰ কিনাৰতে এখন ডাঙৰ ষ্টেডিয়াম যেটো সপোন অগোচৰ মাহমৰা গৈমা ষ্টেডিয়াম অহা বাৰ তাৰিখে অসমৰ মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই উদ্বোধন কৰিব নাম্বাৰ ওৱান নাম্বাৰ টু আপুনি যদি যায় আগত যেতিয়া কংগ্ৰেছ চৰকাৰ আছিল ৰাইজে আলোচনা কৰে সোণাৰী মাহমৰা ৰাস্তা কেতিয়া কৰি ৰিপেয়াৰিং কৰিব কিন্তু বিজেপি চৰকাৰ অহাৰ পৰা আপোনালোকে দেখিছে আমি ৰাস্তা ডাঙৰকৈ বনাইছোঁ আমি দিচাঙৰ ওপৰত ইতিমধ্যে পাঁচখন দলং বনাইছোঁ গতিকে লৈ আমি কংগ্রেস কার্যকর্তা ধন্যবাদ জানাইছো এই কারণে আপনাদের কাম নকরার কারণে আমি কাম করবলে সুবিধা পাইছো আর আমার কবলগিয়া আছে আমি গায়ে ভূঁইয়ে আমি রাস্তা বনাইছো আপনাদের শুনক আপনাদের নকব আপনাদের তপন গগৈলে প্রশ্ন উত্থাপন করেছে আপনার কংগ্রেসের দিনত 25 বছর বিজয় কৃষ্ণ সন্দিকৈ ডাঙরিয়ায় কি এনেকা কাম করলে আপনাদের আঙুলি টুয়াই কক আজি দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় যি আঁচনি রূপায়ণ করেছে প্রতি ঘরের মানুষে পানি পাবর কারণে জে জেমর ব্যবস্থা করেছে মহিলার কারণে উজ্বলা আঁচনি গেসর কারণে ব্যবস্থা করেছে আয়ুষ্মান করেছে রোগীর কারণে আর যান দুখিয়া মানুষ প্রত্যেকের পকা ঘর পাব এই কথাখিন আপনাদের রাইজর মাজে লই যাও ঠিক আছে আসনি কথা দিব কংগ্রেসে উত্তর দিব এটা অরাজনৈতিক সংগঠনের প্রতিনিধি কব বিচারে তারপর বাইরে কব বিশেষ মানে দুটি দলের সদস্য সকলক মানে এটা কথা কোলকে নিজের সৌজন্যতা রাখি পিনি কথাবো কব লাগে যাতে কোনো কাজিয়া পেশাল এইবর যাব নালে কারণ সব ভাই ককায় আছে ইয়াতে কোনো বেলেগ মানুষ নয় পার্টিতো
কিন্তু উদ্ধত কিছমান কথা থাকে হেবিলা কথা দুইটা দলকে মই মনত রাখিব আৰম্ভ দিলো আৰু এটা কথা মই ইম্পৰটেন্ট এটা কথা কব বিচাৰিছো আমাৰ যেটো ঐতিহ্যমণ্ডিত সোয়াইজৰ মৈদান মৈদানথলী নামে আমাৰ সোয়াইজৰ জিলাখনৰ নামকৰণ হৈছে আজি দিনত কিন্তু আমাৰ সোয়াইজৰ মৈদান মৈদানথলী আমাৰ লগত নাই বুলি আমি জানিব পাৰিছো এটো এটা গুৰুত্বপূৰ্ণ কথা কিয় আজিলৈকে হোৱা নাই আমাৰ আটাইতকৈ ডাঙৰ কথাটো হ'ল আমাৰ সোয়াইজৰ জিলাতে আছে এজন কেবিনেট মন্ত্ৰী এজন সাংসদ আৰু এজন কি কয় বিধায়ক তাৰ পাছতো যে সোয়াইজৰ মৈদামস্থলী সোয়াইজৰ মানুহৰ আবেগ অনুভূতি সোয়াইজৰ মৈদামস্থলীৰ লগত জড়িত হৈ আছে এই সোয়াইজৰ নামটোৰ লগত আমাৰ আবেগ জড়িত হৈ আছে এইটো কথাৰ পৰা মই এটা কথা স্পষ্টকৈ ক'ব বিচাৰিছোঁ বৰ্তমানৰ বিজেপি চৰকাৰখনক আগন্তুক দিনত যদি সোয়াইজৰ মৈদামস্থলী নামেৰে সোয়াইজৰ মৈদামস্থলী যদি সোয়াইজৰ জিলাত নাথাকে ইয়াৰ কিন্তু প্ৰত্যুত্তৰ আমি টাই আহোম যুৱ পৰিষদে আগন্তুক লোকসভা ইলেকশ্যনত প্ৰত্যুত্তৰ দিম উত্তৰ দিব বিজেপিয়ে উত্তৰ দিব কংগ্ৰেছে কৈ লওক তাৰপিছত একেলগে উত্তৰ দিব ইয়াৰ আগতে যিদৰে কৈ গৈছিলে মনমোহন সিং ডাঙৰীয়াই কি কৰিছে মনমোহন সিং ডাঙৰীয়াই দেশখনক ইকনমিকেলি দ্বিতীয় স্থানলৈ লৈ গৈছিলে পৃথিৱীৰ ভিতৰত আজিলৈকে প্ৰথম স্থানলৈ যাবলৈ সক্ষম হোৱা নাই লোকসভাত গেছ কাকাৰ প্ৰকল্প কোনে আনিছে আৰু এটা কথা কৈছো আজি কংগ্ৰেছে গঢ়ি থোৱা সম্পদসমূহ বিজেপিয়ে বিক্ৰী কৰি হেক কৰিলে সেইটো একদম অপ্ৰিয় হ'ল সত্য গোটেই ভাৰতবৰ্ষত এইটো জনপ্ৰিয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এপদ এপদকৈ কংগ্ৰেছে গঢ়ি থোৱা সম্পদসমূহ বিক্ৰী কৰি হেক কৰিলে ঠিক আছে উত্তৰ দিবলৈ দিয়ক এতিয়া এতিয়া উত্তৰ দিবলৈ দিয়ক প্ৰথম কথাটো হৈছে আৰু এটা কথা কৈ লওঁ তেওঁলোকে যে ক'লে কি কৰিছে অলপ দিনৰ আগতে তপন কুমাৰ গগৈ ডাঙৰীয়াই ভৰিত দুখ পাওঁতে এক্স ৰে কৰিবলৈ বেলেগ এখন হস্পিটেললৈ নিব লগা হ'ল যোৰহাট মেডিকেল কলেজৰ পৰা আপোনালোকে বুজিবলৈ পাৰিছে কিমান দেখোন উন্নয়ন গৈছে উন্নয়নৰ নামত ঢাক ঢোল বজালেই নহ'ব আছে গৰু নাভাই হাল এতিয়া আছে গৰু আমি চৰাইদেউ মৈদামৰ কথাটো চৰাইদেউ মৈদামৰ কথাটো খুব সুন্দৰ কথা তেখেতে উত্থাপন কৰিছে যিহেতু আমি মামৰা সমষ্টি আৰু আমাৰ সোণাৰী সমষ্টি আমি দুয়োটা সমষ্টি আমাৰ চৰাইদেউ জিলাত অন্তৰ্ভুক্ত হৈছে গতিকে এই চৰাইদেউ জিলাখনত চৰাইদেউ মৈদামথলী নাই কিন্তু আমি চাব লাগিব যে চৰাইদেউ জিলাখন কোনে কৰিছিলে সেই সময়ৰ প্ৰয়াত প্ৰাক্তন বিধায়ক বা মন্ত্ৰী আমাৰ শৰৎ বৰকটকী ডাঙৰীয়াই তেতিয়া কৰিছিলে তেওঁৰ দিনত এইখিনি গোটেই প্লেনিং কৰিছিলে আৰু তেতিয়াই সেই চৰাইদেউ মৈদাম বাদ পেলাই কৰিলে আৰু এতিয়া আমি যেতিয়া ল'বলৈ ল'লোঁ তেতিয়া বৰ্তমানৰ বিধায়ক তেতিয়া তেওঁলোকে তেখেতে চৰাইদেউ জিলাখন নামাকৰণ কৰিছে তৰুণ গগৈ মাননীয় প্ৰয়াত তৰুণ গগৈদেৱৰ নেতৃত্বত অসমত যেতিয়া কংগ্ৰেছ চৰকাৰ আছিল শৰৎ বৰকটকীদেৱে চৰাইদেউ জিলাখন নামাকৰণ কৰিছে কিন্তু তেখেতলোকে সৰ্বানন্দ সোণোৱালদেৱৰ নেতৃত্বত পাঁচ বছৰ শাসন কৰি আছে এতিয়া হিমন্ত বিশ্ব শৰ্মাদেৱৰ নেতৃত্বত কৰি আছে কিন্তু তেখেতলোকৰ চৰাইদেউ জিলাত এজন মামৰ সমষ্টি কেবিনেট মন্ত্ৰী থকাৰ পিছতো সাংসদ তপন কুমাৰ গগৈ থকাৰ পিছতো কামাখ্যা প্ৰসাদ তাচাটো সাংসদ হৈ গ'ল সেইটো কথা নকওঁ কিন্তু সাংসদ তপন কুমাৰ গগৈ আৰু কেবিনেট মন্ত্ৰী থকাৰ পিছতো যে চৰাইদেউ জিলাখন এতিয়ালৈকে সীমাটো নিৰ্ধাৰণ কৰিব পৰা নাই বহুত লজ্জাজনক মই জনগোষ্ঠীয় যিজন সংগঠনৰ নেতা মই তেখেতক ধন্যবাদ জনাইছোঁ কাৰণ এতিয়া আমাৰ চৰাইদেউবাসীৰ কাৰণে এখন সন্মানৰ প্ৰশ্ন চৰাইদেউ মৈদামৰ বিষয়টো গতিকে মই তেখেতক ধন্যবাদ জনাইছোঁ আৰু যিসকলে বিৰোধী কংগ্ৰেছে চিঞৰবাখ কৰি আছে মই তেওঁলোকক মই সুধিব বিচাৰিছোঁ যেতিয়া আমাৰ চৰাইদেউ আৰু শিৱসাগৰ জিলাৰ দুইখন জিলাই লগ লাগি চৰাইদেউ মৈদাম যি আমাৰ ওঠৰত আমাৰ গাঁও পঞ্চায়ত আমাৰ চৰাইদেউ জিলাৰ লগত অন্তৰ্ভুক্তি কৰিব যেতিয়া প্ৰচেষ্টা লৈছিল যিখন জিলাত জিলা উপায়ুক্ত যৌথভাৱে তেওঁলোকৰ বিধায়ক আজি তাৰিখতো আছে দেৱপ্ৰত শইকীয়া ডাঙৰীয়াই সেই বিষয়টো হাইকোৰ্ট কৰিলে তেওঁলোকে প্ৰশ্ন কৰিব আপোনালোকে সুধিব আপোনালোকৰ আবেগ অনুভূতিখিনি ক'ব আপোনালোকে ইয়াত যে ফাঁচি হৈছেহি যে আমি বিচাৰোঁ গতিকে আপোনালোকে বাধা দিব গতিকে এইটো মই তেওঁলোকক অনুৰোধ জনাইছোঁ আৰু এটা মই কথা ক'ব বিচাৰিছোঁ ইতিমধ্যে দেৱপ্ৰত শইকীয়া ডাঙৰীয়া MLA হে বিধায়ক হে কৈ দিব দিয়ক তাৰপিছত আপুনি কোনটো দলৰ জাতীয় পৰিষদৰ তেখেতে কোৱা নাই এতিয়ালৈকে AJPয়ে কোৱা নাই কৈ দিব ইতিমধ্যে চৰাইদেউ আৰু লেঙিবৰ দুটা পঞ্চায়ত নতুনকৈ আমাৰ চৰাইদেউ জিলাৰ অন্তৰ্ভুক্তিৰ কাৰণে চৰকাৰে প্ৰচেষ্টা হাতত লৈছে গতিকে আমি আশাবাদী আৰু আপোনালোকে আৰু এটা কথা জনাটো ভাল যি চৰাইদেউ এৰিয়া ইতিমধ্যে পুলিচ প্ৰশাসন আমাৰ চৰাইদেউ চাই আছে মেডিকেল আমাৰ চৰাইদেউ চাই আছে আৰু আমাৰ যি চাপ্লাই বিভাগৰ যি আমাৰ ৰেচন কাৰ্ডকে আদি কৰি যিখিনি আমি ইতিমধ্যে আমাৰ চৰাইদেউ চাই আছে গতিকে আমি আশাবাদী খুব কম সময়ৰ ভিতৰত আমি চৰাইদেউ জিলাৰ ভিতৰত
যে ছয়দেউ মৈদামৰ যে এৰিয়াটো আমি পাব লক্ষ্য পাম। ঠিক আছে, অসম জাতীয় পৰিষদৰ প্ৰতিনিধিগৰাকী আছে, এতিয়ালৈকে কোৱা নাই, কওক প্ৰতিটো সংগঠনে ক'ব লাগিব। মই বিশেষ এটা কথা ক'ব বিচাৰিছোঁ, আমাৰ কংগ্ৰেছ আগৰ এজন বক্তব্য ক'লে যে চৰাইদেউ সীমাটো আপুনি তেখেতে হয়তো নাজানিব পাৰে, যেতিয়া 1983 চনত চৰাইদেউ মহকুমা হৈছিল তেতিয়াই কিন্তু লেঙিবৰ গাঁও পঞ্চায়ত আৰু চুকাফা গাঁও পঞ্চায়ত কিন্তু চৰাইদেউ মহকুমাত অন্তৰ্ভুক্ত হৈ আছিল, আৰু সেই অঞ্চলৰ মানুহে তেতিয়াও চৰাইদেউ মহকুমালৈ আহে, সেইটো আমি জানো, আমিও সেই কামখিনি কৰিছোঁ। গতিকে তেখেতে এইটো আগৰ পৰা কোনোবাই কৰিছে নাই কোৱা এই কথাখিনি ক'ব নালাগে। আৰু এটা প্ৰশ্ন আপোনাৰ ৰাইজে জানিব বিচাৰিব, কিয়তো আমি সংসদীয় সমষ্টিৰ সাংসদগৰাকী সম্পৰ্কীয় কথা পাতি আছোঁ, গতিকে অসমবাসীয়েও চাই আছে, পঞ্চায়তৰ সমস্যাসমূহ থাকিব, কিন্তু আপুনি কি কয় যে বিৰোধী সমৰ্থিত প্ৰাৰ্থীগৰাকীয়ে কিমান শক্তিশালী হ'ব বুলি ভাবে? তপন গগৈক পৰাজিত কৰাৰ বাবে আপোনালোক কি ধৰণে প্ৰস্তুত? তৃণমূল পৰ্যায়ত কি কাম কৰিছে আপোনালোকে? আমি তৃণমূল পৰ্যায়ত আমি সুন্দৰভাৱে কাম কৰি আছোঁ, আমাৰ যিখিনি তৃণমূল পৰ্যায়টোৱে মেইন বস্তুটো, গতিকে আমাৰ যিটো বিৰোধী ঐক্য আছে, আৰু আমাৰ এজন ভাল প্ৰাৰ্থী হ'ব, যিজন প্ৰাৰ্থীয়ে কিন্তু তপন গগৈ হয়তো সেইজন প্ৰাৰ্থী অহাৰ লগে লগে তপন গগৈ হয়তো চিন্তাও কৰিব মই কেনেকৈ কি কৰিম, কোন আহিব পাৰে, গৌৰৱ গগৈৰ নাম চৰ্চাত আছে, এতিয়া গৌৰৱ গগৈ আহে প্ৰস্তাৱ হ'ব, আপুনি যিহেতু জানে মোতকৈ বেছি জানিব, গতিকে আপুনি কৈ আছে নামটো, মই আৰু বেলেগে আকৌ নামটো সোঁৱৰাই নিদিওঁ আৰু। ঠিক আছে, কংগ্ৰেছ ক'ব বিচাৰিছে, মই কথা ক'ব বিচাৰিছোঁ, আপুনি শুনক, যে মই যোৰহাট গোটেই সমষ্টিটোৰ বিষয়লৈ মই যোৱা নাই, মাত্ৰ আমাৰ চৰাইদেউ জিলাখনৰ মাজত আমাৰ দুটা সমষ্টি আছে, এটা হ'ল মাহমৰা আৰু এটা হ'ল সোণাৰী। আপুনি শুনিব, মই যে আমি চৰাইদেউ কথাটো যেতিয়া কৈছে যে চৰাইদেউ মৈদাম ক্ষেত্ৰটো চৰাইদেউ জিলাৰ ভিতৰত পৰা নাই, আটাইতকৈ হ'ব লাগিছিলে কি ৰাজমন্ত্ৰীজনৰ বেশি গুৰুত্বটো অটো ভূমিকা হ'ব লাগিছিলে, ক'ৰবাত যদি কি কাৰণে হ'ব লাগিছিলে এইটো আমি জানো, ৰাজমন্ত্ৰীক নুসুধাকৈ কেতিয়াও কেবিনেটত কিবা নকৰিলে, জিলাবিলাক ভাগ ভাগ কৰোঁতে সীমা নিৰ্ধাৰ কৰোঁতে ৰাজমন্ত্ৰীজন উপস্থিত থাকিবই, গতিকে সেইটো ৰাজমন্ত্ৰীজনে এইখিনি সম্পূৰ্ণ জানিব লাগিছিল। এটা কথা ক'ব বিচাৰিছোঁ, আমাৰ বিৰোধী ঐক্যসকলে কৈ আছে যে তেওঁলোক জয়ী হ'ব বা তেওঁলোকক ভাল প্ৰাৰ্থী দিব, কিন্তু কেতিয়া দিব, কেতিয়া তেওঁলোকে প্ৰাৰ্থী দিব, এতিয়ালৈকে তেওঁলোকে তপন গগৈ এগেইনষ্টত প্ৰাৰ্থী দিবলৈ ভয় কৰিছে, তেওঁলোকে কেতিয়া প্ৰাৰ্থী দিব পাৰিব? আমাৰতো বেছি চিন্তা আপোনালোকৰ, ঠিক আছে, যদি যদি এই চৰকাৰটো আছে, গৌৰৱ গগৈ যদি প্ৰাৰ্থী হয় প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব নেকি তপন গগৈ? তপন গগৈ একক অনন্য, তপন গগৈ অপ্ৰতিদ্বন্দ্বী, তপন গগৈ অসমৰ সম্পদ, তপন গগৈ যোৰহাট বিৰোধী যিমান শক্তিশালী তপন গগৈ নিমাতী কন্যা, অসমবাসী ৰাইজে জানে তপন গগৈ তেওঁলোকে তপন গগৈ জাতি দুহি বুলি কৈছে, তেওঁলোকক কংগ্ৰেছ দৃষ্টিভংগীৰে ক'ব, কাৰণ যি কংগ্ৰেছে 855 জন শ্বহীদ কৰিছে সেই কংগ্ৰেছৰ দৃষ্টিত আছো তপন গগৈ জাতি দিব পাৰে, আমাৰ কাৰণে কিন্তু জাতিৰ নায়ক সেই শ্বহীদৰ কথা কয়, সেই শ্বহীদৰ উচিত মূল্য কংগ্ৰেছ চৰকাৰে দি থৈছে, প্ৰত্যেকখন আজিৰ দিনত বিজেপি চৰকাৰে কেইখন অসমৰ হৈ কেইখন চুক্তি স্বাক্ষৰ কৰিলে, কিন্তু কংগ্ৰেছ চৰকাৰৰ দিনত প্ৰত্যেকখন চুক্তি কিন্তু কংগ্ৰেছ চৰকাৰৰ দিনত হোৱা, আপোনালোকৰ দিনত একো এখন চুক্তি হোৱা নাই, আজি বিজেপি চৰকাৰৰ দিনত কোনখন চুক্তি হৈছে দেখুৱা। আপোনালোকে কয় যে এই চৰকাৰখনৰ যি উন্নয়নৰ ধাৰা বহি আছে, আপোনালোকে আজিৰ তাৰিখলৈকে আপোনালোকৰ আপোনালোকৰ কেণ্ডিডেট দিবলৈ আপোনালোকে চিন্তা কৰিবলগীয়া এটা অৱস্থা হৈছে। উন্নয়ন শুনক, উন্নয়ন ক'ত হৈছে, আমিতো উন্নয়ন দেখা নাই, কাৰণ কেলে এতিয়া চাওক, আমি গোটেই অসমৰ ৰাইজে জানে যে এইখন চৰকাৰ গোটেই ধাৰত ডুবি আছে, গোটেই চৰকাৰখন আকৌ 1000 কোটি টকা ধাৰ ল'ব। ঠিক আছে, কওক, মই কংগ্ৰেছৰ কাৰ্যকৰ্তালৈ দুটামান কুৱেশ্যন কৈছোঁ, 60 বছৰ শাসন কৰাৰ পাছত আপোনালোকে একো উন্নয়ন কৰিব নোৱাৰিলে, আপোনালোকক অভ্যাস দিছে, আপোনালোকে সন্যাস লওক, এইকাৰণে কৈছোঁ যে আমাৰ 10 বছৰ শাসনকালত বিজেপি গভৰ্ণমেণ্টে উন্নয়নৰ ধাৰা যদি চাই চকুত লগা হ'ব, আপোনালোকে কি কৰিলে, আজি জনজাতি সমস্যা যদি আছিলে কংগ্ৰেছ গভৰ্ণমেণ্ট শাসন 60 বছৰ থকাৰ পাছত হৈছে, 855 জন যদি শ্বহীদ হৈছে আপোনালোকৰ দিনত হৈছে, যিমান আমাৰ উগ্ৰপন্থী সৃষ্টি কৰিলে বা অন্যান্য সংগঠন সৃষ্টি কৰিলে আপোনালোকৰ দিনত হ'ল, অসমত কলা আইন যদি সৃষ্টি কৰিলে আপোনালোকৰ কাৰণে হ'ল, শান্তি যদি হৈছে আমাৰ কাৰণে হৈছে, মই বাগিচাৰ পৰা আহিছোঁ, কৈ লওক, বাগিচাত আমাৰ মানুহ এতিয়াও বহুত দুখত আছে, আপোনালোকে কিমানটো জানে নাজানো, আমাৰ কংগ্ৰেছ চৰকাৰৰ দিনত 10টা ছুটি হাজিৰা সহ দিলে, আপোনালোকৰ দিনত কি কৰিলে,
দশটা ছুটি হওয়া হাজিরা দিলে দশটা ছুটি 4000 টাকা দিছে বছরি আপনার পয়সা নাকি আপনার দিয়া পারিছে আর নোয়ারে জীবন দশ বছর ত্যাগ করব নয় ধন্যবাদ বিজেপি সরকারের দিনত আমি বাগানত আমি স্কুল বনাইছো মডেল স্কুল বনাইছো মডেল অঙ্গনবাড়ি বনাইছো কংগ্রেসের দিনত কিন্তু বাগানত সিনেমা চকা সিনেমা চাবর কারণে ঘর বনাই দিয়েছিল রাইজে পাহরি যাওয়া নাই আর বিজেপি সরকারের দিনত আমি প্রভাব লোকের রাস্তা বনাইছো প্রতি ঘর মানুষে আমি কার্য ব্যবস্থা করে দিছো ঠিক আছে বাগানের প্রতিনিধি আছে বাগানের বিজেপির বাগানের প্রতিনিধি আছে এই কথাটা হসা মিছা উলাই যাব লাগে অভিযোগ আদি উত্থাপন করেছে বাগানের ক্ষেত্রে প্রশ্ন উদিম আমি ঘরুয়া স্টাইলত আমি পাতিছো আপনার নয় নয় আপনার আমি প্রশ্ন করছো আপনার উত্তর দিব দেই আপনার এটা রুলিং সরকার চলি আছে ঠিক আছে মানে সুদিছো আজি আপনার আপনার আয়কর বিভাগের মন্ত্রী যোগেন মোহন ডাঙরিয়াদে ঠিক আছে আপনার মন্ত্রী বাগান বিলাক যে দরমহা কি পায় বাগান বিলাক যে এটা কিনিছে কোপা কিনিছে যদি বাগানের প্রসঙ্গত উত্তর বাগানের প্রসঙ্গত উত্তর যে বাগানত যে অভিযোগ আহিছে বাগানত এতিয়া বিজেপি আসলে বাগানবাসী কি দূর সন্তুষ্ট মই এন বি টিভি লৈ ধন্যবাদ জ্ঞাপন করছো আজি বাগানলৈ এটা প্রশ্ন আহিলে মই এই প্রশ্নের উত্তর দিব বিচাৰিছো আপনারে গম পাই যে 75 বছর কংগ্রেসে শাসন করার পাছত আমার ভারতীয় জনতা পার্টি সরকার হওয়ার পাছর পৰা আমি কৰমৰ দিনা বন্ধ সহ ছুটি আমাক ভারতীয় জনতা পার্টিয়ে দিয়ালে আর এই উন্নয়নের ধারা বাগিচাত বই আছে আর মই এটা আপনার কথা কব বিচাৰিছো আপনার মই এটা কথা কব বিচাৰিছো আপনার এটা কথা শুনিল আমার সর্বোচ্চ স্থান রাষ্ট্রপতি চাহ জনগোষ্ঠীয় আর আদিবাসী মহিলাক ভারতীয় জনতা পার্টিয়ে দিলে কোনো সরকারে দিয়া নাছিলে কোনো সরকারে দিয়া নাছিলে ভারতীয় জনতা পার্টি আমাক রাষ্ট্রপতি দিছে দুগড়া কি কয় আপনি কি বাগানের প্রতিনিধি নাকি এফালে কইছে সক এইফালে যাব নবজ্যোতি এইফালে যাব এক সেকেন্ড এই কথাটা কোয়া হয়েছে যে আজির তারিখত দেশের রাষ্ট্রপতিক বিজেপি সরকারখনের বাবে এগারী আদিবাসী মহিলা রাষ্ট্রপতি পদত অধিষ্ঠিত হব পারিছে তার বিপরীতে কিন্তু দুগারীক বিজেপির সাংসদর টিকট কর্তন করা হয়েছে গতি আপনাদের কি ধরনের ভারসাম্যর কথা কৈছে ইমান দীঘলিয়াক সময়সাত উন্নয়ন নহল কিন্তু এটা উন্নয়ন হয়েছে বলে কৈছে আগর পরিবেশ নাই বাগানত কথাটা কি দূর সচা একদম মিছা কথা হয় এই মিছা কথা এটা এই হয় 2014 সনত যেতে আমার শ্রমিকক 351 টাকা বড়াম বলে কইছিলে 1 টাকা তো নহল বাকির বগানকিটা বিক্রি হয়ে গল এতে আমার বগানত মানে ভালকে দা দরমা পোয়া নাই মানুষকিটা আজি হ্যান্ডওয়াল কোম্পানিত কিমানবার ধারণা কিমানবার ডিসকাস হওয়া পিছতেও আজি লৈকে শ্রমিকে মানে সময় মতে দরমা নাই পায় সময় মতে রেশন নাই পায় সময় মতে একোয়ে না পায় মই পুনপ্রথমে কব বিচাৰিছো যদি গণতন্ত্র আমি দেখ অকমান কথা শুনার ধৈর্যকান থাকিব লাগে সৌজন্যতাখন থাকিব লাগে কথা শুনার আপনাকে সৌজন্যতাখন বজায় রাখক আপনাদেরটো আপনাদের রাম আপনাদেরটো সরকার আছে না আপনাকে শুনার ধৈর্যকান রাখক আর দ্বিতীয় কথা বাগান কিখন ব্যক্তিগত করার করার পিছত আপনাদের ইয়াত চাহ শ্রমিকর উন্নয়নের কথা কই লাভ নাই দ্বিতীয় কথা রামেশ্বর তেলি ডাঙরিয়া ভাইটি তোমার বয়স কি হয়েছে তোমার বয়স কি হয়েছে 25 2014 চনের আগর ভারতবর্ষ আর 2014 চনের পিছর ভারতবর্ষ তুমি কম্পেয়ার করে চা হ্যাঁ বিজেপি সরকারে বনার রাস্তায় তোমালে গাড়ি চলাইছা আর ইয়াত বিজেপি দলক গালি দিছা বিজেপি সরকার গাড়ি চলাই বিজেপি দলক গালি দিছে যে 2014 চনের পিছত আমি কব বিচাৰিছো 2001 চনের আগর আর 2001 চনের তরুণ গগৈদেৱৰ নেতৃত্বত যখন হয়েছিল সরকার হয়েছিল সেই কথা কোক ঠিক আছে কি কোদা মই আসলে কি হল যদিও লোকসভা সমষ্টির কথা ইয়াত আহিছে কিন্তু মই প্রসঙ্গটো বেলেগ কম এটা যেহেতু আপনি অলপ আগত কলে যে মানে আদিবাসী মহিলা যে দুর্পতি মুর্মু
যেতিয়া রাষ্ট্রপতি হল আমি সেই তেতিয়াই কইছিল যে দ্রুপদী মুর্মু আদিবাসী মহিলা সমাজৰ পৰা তেওঁ ধৰি লওক রাষ্ট্রপতি হৈছে আৰু মই ভাবো যে দ্রুপদী মুর্মুৰ লগত আসলে চাহ বাগানৰ মানুহৰ কোনো সম্পর্ক নাই কিয় সম্পর্ক নাই মানে আজি চাব আজি 200 বছৰ আগতে এই চাহ বাগানৰ মানুহবোৰ আহি এই অসমীয়া জনজীৱনত মিলি গৈছে তো গতিকে জনজীৱনত মিলি গৈছে আজি আমি চাহ বাগানৰ মানুহবোৰ আচলতে মানে অসমীয়া বুলি আমি পৰিচয় দিবলৈ আমি আটাইতকৈ ভাল পাওঁ কিন্তু তেনে স্থলত এই আদিবাসী মহিলা দ্রুপদী মুর্মুক টানি আনি ইয়াত মানে চাহ বাগানৰ মানুহ বুলি আমি আচলতে এইটো মানে এটা মানে ধৰি লওক কিন্তু এই কথাটো কি কয় পূৰ্বতকৈ বাগানত এতিয়া উন্নয়ন হৈছে নে হোৱা নাই আপোনালোকে কিভাৱে না চাওক আপোনাৰ উন্নয়নৰ কথাটো কি হয় আজি যিখন চৰকাৰ থাকিব আজি কংগ্ৰেছে হওক বা বিজেপিয়ে হওক বা যিকোনো চৰকাৰ চৰকাৰখনৰ কিন্তু জনসাধাৰণৰ উন্নয়ন কৰাটো তেওঁ চৰকাৰৰ দায়িত্ব কিন্তু এই মোৰ বন্ধু এজনে ক'লে এতিয়া যিহেতু মানে মডেল স্কুলৰ কথা মই আপোনাৰ মই জাতীয় পৰিষদৰ পৰা মই কেন্দ্ৰীয় সমিতিৰ যুৱ শক্তিৰ মই সম্পাদক হয় তো কিন্তু হ'লেও কিন্তু মই চাহ জনগোষ্ঠীৰ এজন শিক্ষিত যুৱক কিন্তু আজি যি মডেল স্কুলৰ প্ৰসংগ আহিছে যেতিয়া বিজেপিয়ে চাহ বাগিচাত যেতিয়া মডেল স্কুল মানে পাতিছে আমি তেতিয়াই বিৰোধ কৰিছিলোঁ বিৰোধ কৰাৰ কাৰণটো কি আজি চাব চাহ বাগানবোৰত যদি হাইস্কুল হয় চাহ বাগানীয়া ল'ৰাই তাত পঢ়িব আমাৰ চাহ বাগানীয়া যিহেতু আমাৰ চাহ বাগানৰ এটা কথিত ভাষা আছে কিন্তু চাহ বাগানৰ ল'ৰা যেতিয়া এখন স্কুলত পঢ়িব তে অসমীয়া ভাষাটো শিকিব কেতিয়া মানে মডেল স্কুল খোলাৰ কাৰণে বাগানত বেয়াহে হৈছে সেইটো ক'ব বিচাৰিছে হাঁহিয়াত পাত্ৰ কথা শিক্ষা মানদণ্ড কাৰণে যিমান সময় চেষ্টা কৰি আছে সেই সময়ত চাহ জনজাতি আটাইতকৈ যদি ভাৰতীয় জনতা পাৰ্টি চৰকাৰখনৰ কাৰণে চাহ জনজাতিসকলে আটাইতকৈ বেছিকৈ লাভৱান হ'ব পাৰিছে গতিকে আমাৰ চাহ জনগোষ্ঠী যে স্কুল শিক্ষা অনুষ্ঠানখিনি দিছে আমি ধন্যবাদ জনাইছোঁ কিন্তু এটা কথা ক'ব বিচাৰোঁ যে এইটোত কোনো লাভ হোৱা নাই এইটো মাত্ৰ কমিশ্যন ৰাজ এইটো মাত্ৰ কমিশ্যন ৰাজ আজি বিল্ডিং বনিব লাগে কমিশ্যন ৰাজ ল'ব লাগে আজি বিল্ডিং বনিব লাগে কমিশ্যন আজি চাওক এই এ টি চি গাৰ্ডেন চৌধখন বাগানৰ অৱস্থা এই চৰকাৰখনে কি কৰিলে টিপলিং বাগান হওক চাই হওক আজি চৌধখনৰ বাগানৰ অৱস্থা আজি যিমান এম এল এ মন্ত্ৰী হৈছে চব নিজে নিজে বাগান লোৱাৰ এটা ধান্দা নিজৰ পৰিবাৰৰ নামত নিজৰ খোলখালিকৰ নামত এই বাগান লৈ লৈ বাগানৰ শ্ৰমিকৰ অৱস্থা একেবাৰে শোচনীয় কৰি পেলাইছে গামোচা বান্ধি তেওঁলোকে কাম কৰি আছে ঠিক আছে চমুকে ক'ব কওক উত্তৰ তেখেতে কৈছে টিপলিং বাগানৰ কথাটো কৈছে তেখেতে পাহৰি গ'ল কংগ্ৰেছ চৰকাৰৰ দিনত যিবিলাক অনাদৰে হৈ থকা ধন বিজেপি চৰকাৰে আহি ডিবলিং বাগানৰ ৰাইজক দিলে তেওঁ কিন্তু পাহৰি গৈছে আপোনালোকে ৰাজনীতি কৰিব লাগে বুলি ৰাজনীতি নকৰিব প্ৰকৃতাৰ্থত কি হৈছে সঁচা কথা কথা আপোনালোকে ক'বলৈ উপস্থাপন কৰক ডিবলিং বাগানৰ ফেক্টৰী বিজেপি চৰকাৰৰ দিনতে আৰম্ভ হৈছে পুনৰবাৰ বাগান বন্ধ হৈছিল এতিয়া বৰ্তমান বিজেপি চৰকাৰে 10 বছৰ বাগানখন খুলি দিয়াৰ পাছত আপোনালোকে একাউণ্ট ঠিক ডিপলিং বাগানখন কংগ্ৰেছৰ দিনত বন্ধ থকাৰ পাছত বিজেপি চৰকাৰ অহাৰ পাছত বিজেপি চৰকাৰ অহাৰ পাছত বাগান খুলিলে আৰু কংগ্ৰেছৰ মানুহে আজি কৈ আছে বাগান ধ্বংস কৰিলে কংগ্ৰেছৰ মানুহে কিয় ইহঁতে একাউণ্ট ভাল নাপায় আজি কংগ্ৰেছৰ মানুহে ভয় খাই আছে কংগ্ৰেছৰ মানুহে কালি বাগান বেয়া হৈছে ঠিক আছে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া আহোঁতে তৰুণ গগৈ ডাঙৰীয়া বাগিচাৰ আমাৰ বাই ককাইসকলক মৰিয়াই খেতি বাহিৰ কৰি দিছিলে এই কথা এতিয়াও দিব্যিং চাহ বাগিচাৰ ককাই ভাইসকলে পাহৰি যোৱা নাই ঠিক আছে বিভিন্ন ইস্যু আছে ক'ব আপুনিও ক'ব বিভিন্ন ইস্যু আছে ইস্যুসমূহ ইতিমধ্যে আলোচনা হৈ আছে সমস্যা এইটো হৈছে যে বিৰোধীৰ প্ৰাৰ্থীৰ নাম এই মুহূৰ্তলৈকে ঘোষণা কৰা হোৱা নাই কিন্তু তৎসত্ত্বেও বিৰোধী এতিয়াও আত্মবিশ্বাসী যে নিজৰ প্ৰাৰ্থীক বিজয় সাব্যস্ত কৰাব আপুনি কংগ্ৰেছ হয় কি আছে প্ৰাৰ্থীৰ নাম এতিয়ালৈকে অহা নাই গৌৰৱ গগৈৰ নাম শেহতীয়াকৈ চৰ্চাত আছে যদি সঁচাকৈয়ে গৌৰৱ গগৈয়ে প্ৰাৰ্থিত্ব লাভ কৰে তপন গগৈ আৰু গৌৰৱ গগৈৰ মাজত তীব্ৰ যুঁজ হ'ব নে দ্বিতীয়বাৰৰ বাবে তপন গগৈ পুনৰ বিজয়ী হ'ব তপন গগৈ বহুত ভোটত হাৰিব এইবাৰ আচলতে তেওঁৰ নামত এইবাৰ তেওঁ কৰি থকা এই আমাৰ মহামহ সমষ্টিত তেওঁৰ নামত একোৱেই নাই একোৱেই হোৱা নাই কিন্তু আচলতে কথা হ'ল কি তেওঁৰ নামত
জয় শ্রীরাম জয় শ্রীরাম আপনার আহম হয় না হিপাতাল পাহরি না যাব বিজেপি কইলে কি জয় শ্রীরাম কইব নাকি বিজেপি করলে কি জয় শ্রীরাম কব লাগিব নাকি আপনাদের জয় শ্রীরাম কই আছে যে নিজ এলাকার পানি পানি কথা কলে জলজীবন আসনি কথা কলে কিন্তু জানে না জানে মানে প্রশ্ন সুদিব বিচার তপন গগৈ নিজের ওচর গাঁও হালুয়া গাঁও তাদের এতালে মানুষের পানি কিনি খাবলিয়া হয়েছে কলে যে জলজীবনের কাম করেছে কিন্তু যদি জানে ওচর এবার ঘুরি হোক পানি কিনি খাবলিয়া হয়েছে সন্মানীয় সন্মানীয় আজি এই মানে এই বিতর্ক যে অনুষ্ঠান এই অনুষ্ঠানত উপস্থিত থাকা সকলে জানে যে আগন্তুক দিনত কি হবলে গৈ আছে আগন্তুক দিনত যোরহাট লোকসভা সমষ্টিত কোন জিকিবলে কোনজন প্রার্থী জিকিবলে গৈ আছে সবে জানে সঁচা কথা কিন্তু এতিয়া যুক্তিত লাগি তেখেতলোকে বিভিন্ন ধরনের কথা কৈছে যদিও এই কথাবিলাক কোনো প্রাসঙ্গিকতা নাই কথা হল কি আগন্তুক দিনত তপন গগৈ একমাত্র যোগ্য প্রার্থী যোনজন লোকসভা এই যোরহাট লোকসভা বিজয় হব ইয়াত রাহুল গান্ধী নেলাগে তেখেতলোক গোটেই ঐক্য মঞ্চ গোটেই কেজন এদিন এদিন আহি গোটে থাকি ললেও ইয়াত কাম নাই পাঁচ লাখ ভোটত জিকিব এটা খাটাং কথা আর এই কথা এই এই কথাটো বিরোধী সকলে জানে কিন্তু বিভিন্ন ধরনের আজি এই কথাটো তপন গগৈ কথা নিলিয়ায় লোকে বিভিন্ন ধরনের টপিকের উপর কথা কয় এটা বেলেগ হিন্দুত্ব কথা কয় যেটো তপন গগৈ সংখ্যা বেশি সেটো আমার ভারতবর্ষ প্রধানমন্ত্রী হিন্দু যেটো সময় ভারতবর্ষ প্রত্যেকজন হিন্দু সম্প্রদায় আর দ্বিতীয় কথা কইছো গম পাইছে মহাভারতের রণের কথা শুনেছিলে মহাভারতের রণ সময় কৌরবের কি অবস্থা হয়েছিল অহংকারে পতনের মূল আর সেই পতন বিজেপি সরকার কিন্তু তপন গগৈ ডাঙরিয়া ঘোষণা হওয়ার প্রায় দশ দিন আগত তপন গগৈ ঘোষণা হওয়ার দশ দিন আগত তেখেতে নিজে ধরি লোক এক্সিডেন্ট হয়েছে অথচ হব উত্তর দিয়ে দিছে আর শুনো আর শুনো তারপর উত্তর আজি সকল রাইজে আজি সকল রাইজে সকল বলে হজুরে আজি উত্থাপিত করেছে যে তপন গগৈ আমি যোরহাটত আমি তেখেতক প্রার্থী হিসেবে নির্বাচিত করেছো আর আমি তেখেতক বিপুল ভোটে জয় যে যুক্ত করি বলে সকলে কই ঠিক আছে ঠিক আছে কংগ্রেসও কৈছে বিজেপিও কৈছে কিছু অরাজনৈতিক প্রতিনিধির পর আমি পুনর্বার জানি বিচার প্রথমতে মই এটা কথা কব বিচাৰিছো দুই দলৰ মাজত এনে ধৰণে যুদ্ধ কৰিছে যেন কিবা সঁচাকে যুদ্ধ হ'ব এটা কথা মোৰ বেয়া লাগিছে বিজেপি আৰু কংগ্ৰেছ কোনো পার্থক্য নাই এটা কথাই কম বৰ্তমান কংগ্ৰেছ চৰকাৰখনৰ সৰসংখ্যক মানুহে বিজেপি চৰকাৰত আছে আমি কাক বিশ্বাস কৰিম ছয় জনগোষ্ঠীক জনজাতিকৰণ যদি কথা শুনা ধৈৰ্য নাই যদি কথা শুনা ধৈৰ্য নাই সকলোৰে প্ৰতি মোৰ এটাই অনুৰোধ কথা শুনা ধৈৰ্য সকলোৱে থাকিব লাগে প্ৰথম কথা মই এটা কথা স্পষ্টকৈ ক'ব বিচাৰিছোঁ অসমৰ বৰ্তমান শিক্ষাৰ অৱস্থা কেনেকুৱা যদি 710খন এল পি স্কুল বন্ধ কৰিব লগা ব্যৱস্থা হৈছে ইয়াৰ বিনিময়ত অসমত বৰ্তমান সময়ত প্ৰাইভেট ব্যক্তিগত খণ্ডৰ স্কুল কিমানবিলাক বৃদ্ধি হৈছে কিমানখন কলেজ বন্ধ ওলাইছে ব্যক্তিগত খণ্ডৰ ইয়াৰ বিপৰীতে অসমত 170খন কলেজ বন্ধ কৰিছে মৰাণ কমাৰ্চ কলেজ মই আকৌ পুনৰবাৰ এইকাৰণে কৈছোঁ মৰাণত বা সোণাৰীত বা চৰাইদেউ জিলাত এখন কমাৰ্চ কলেজৰ প্ৰয়োজন নাই নেকি এখন এখন কাৰিকৰী ঠিক আছে ৰ'ব এক ছেকেণ্ড আমি কথা নকম নেকি আমাৰ সমস্যা আমাৰ মৌলিক সমস্যা আমাৰ মৌলিক সমস্যাৰ কথা আমি কম চৰাইদেউ জিলাত এখন কাৰিকৰী স্কুলৰ প্ৰয়োজন আছেনে নাই চৰাইদেউ জিলাত এখন কাৰিকৰী স্কুলৰ প্ৰয়োজন আছে নাই কথা শুনা ধৈৰ্য সকলোৱে থাকিব লাগিব চৰাইদেউ জিলাত এখন কাৰিকৰী স্কুলৰ প্ৰয়োজন আছে নাই আমাক এনেকুৱা এজন প্ৰতিনিধি লাগে যিজন প্ৰতিনিধিয়ে অসমৰ মৌলিক সমস্যা আমাৰ মৌলিক সমস্যা অসমৰ সামগ্ৰিক মৌলিক সমস্যাসমূহৰ বিষয়ে শিক্ষাখণ্ডৰ স্বাস্থ্যখণ্ডৰ কেন্দ্ৰৰ পৰা এজন সাংসদে উত্থাপন কৰি অসমৰ মৌলিক সমস্যাবিলাক সমাধান কৰিব পাৰিব লাগিব তেনেকুৱা এজন সাংসদ লাগে অসমত যদি 710খন এল পি স্কুল বন্ধ হয় অসমত যদি 100খন কলেজ বন্ধ কৰিবলগীয়া অৱস্থা হয় বাৰম্বাৰ মই এটা কথা এইকাৰণে কৈছোঁ শিক্ষাখণ্ডৰ স্বাস্থ্যখণ্ডৰ আৰু মূল্যবৃদ্ধি যদি বৰ্তমান সময়ত যদি মূল্যবৃদ্ধিৰ ক্ষেত্ৰত চাওঁ মই কাৰেণ্টৰ বিল দিছিলোঁ 14 দিনৰ আগত 100 টকা বৰ্তমান সময়ত মই 1500 টকা কাৰেণ্টৰ বিল দিছোঁ মই যদি 400 টকা 14 দিনৰ আগত কাৰেণ্টৰ বিল দিছিলোঁ মই কোনো বিজেপি বা কংগ্ৰেছৰ পক্ষপাতী নহয় স্পষ্ট কৈছোঁ অসমত মূল্যবৃদ্ধি হৈছে অসমত শিক্ষাখণ্ড দুৰ্বল হৈছে অসমত মই এই যে মূল্যবৃদ্ধি হৈছে মূল্যবৃদ্ধিবোৰে বিজেপিক চুই যোৱা নাই নেকি আপোনালোকৰ মূল্য বজাৰ জুই দেখা পাইছেনে পোৱা নাই দাম বৃদ্ধি হোৱা দেখা পাইছেনে পোৱা নাই দাম বৃদ্ধিটো যে বিজেপি চৰকাৰে কৈছে সেইটো আমি ভাবিব নোৱাৰোঁ কাৰণ এইটো
মূল্য বৃদ্ধি হৈছে বুলি তেওঁলোকে যিটো চিঞৰ মাৰিছে এটো মূল্য বৃদ্ধি হোৱা নাই বুলি ভাবো মই কাৰণ কেলে মানুহৰ যিটো আগত যিটো হৈছিলে উন্নয়নহে হৈছে এতিয়া এই ভাৰতবৰ্ষ উন্নয়ন হৈছে বুলিহে মই ভাবোঁ কাৰণ আৰু বিগত মহিলা এগৰাকীয়ে কৈ গৈছে যে আমাৰ চৰকাৰে মানে আমি নিজকে আমি লৈছোঁ ময়ো এগৰাকী প্ৰতিনিধি আছিলোঁ মই কিন্তু আমি চাই চিতি আমি দিছিলোঁ আমি আমাৰ নিজৰ ৱাৰ্ডত কংগ্ৰেছক আমি যে অকল বিজেপিক দিছিলোঁ আঁচনি সেইটো নহয় ঠিক আছে ধন্যবাদ এক মিনিটত কওক বাইদেউ এইফালে এক মিনিটত তেখেতে ক'ব দিয়ক এক মিনিটত আপুনি উত্তৰ দিব কওক বাইদেউ কওক বাইদেউ কৈছে মূল্য বৃদ্ধি হোৱা নাই তেখেত চাগে বহুত ধনী সম্প্ৰদায়ৰ মহিলা কিন্তু আমি এনেকুৱা অৱস্থা হৈছে ৰসুনৰ কেজি যেতিয়া 400 টকা কিনিছো পাকঘৰত যেতিয়া আপোনালোকে এটা কথা মনত ৰাখক যেতিয়া কংগ্ৰেছ চৰকাৰৰ দিনত 450 টকাত প্ৰশান্তা ফুকন ডাঙৰীয়াই ঘোঁৰা গাড়ীত চিলিণ্ডাৰ লৈ আহিছিলে কিন্তু এতিয়া যদি প্ৰশান্তা ফুকনক সোধা হয় বোলে ছাৰ কথাটো কি বোলে মই আলুগুটি য'তে হয় মিলি যাওঁ ঠিক আছে বাইদেউ ধন্যবাদ এক মিনিট মই এই জনগোষ্ঠী সংগঠনৰ মই হেৰি নেতৃত্বত অহা দায়িত্ব সেই ব্যক্তিক ধন্যবাদ জনাইছোঁ তেখেতে যিখন আমাৰ অসম চৰকাৰে যি নটিফিকেশ্যন যি কলেজৰ বন্ধ কথাটো উলিয়াইছিলে এই কথাটো উলিয়াই বাৰে বাৰে উলিয়াইছে কাৰণ চৰকাৰী নটিফিকেশ্যনে ওলাইছে এতিয়ালৈকে কাৰ্যকৰী হোৱা নাই কিন্তু প্ৰতিখন জিলাত যে মেডিকেল কলেজ নিৰ্মাণ হৈছে এই কথাটো কিয় তেওঁলোকে কোৱা নাই এই কথাটো ৰাইজে কওক প্ৰতিখন জিলাত তপন কুমাৰ গগৈ ডাঙৰীয়াই সেইকাৰণে এখন ঠিক আছে ধন্যবাদ মেডিকেলৰ কথা কৈছে মই স্বাস্থ্য বিভাগৰ কথা স্পষ্টকৈ এটা কথা কওঁ মেডিকেল উন্নয়নৰ কথা যদি ক'বলৈ কয় যদি CMOৰ হওক বা MLA হওক বা MPA হওক যদি নিজৰ পৰিয়ালৰ কাৰোবাৰ অসুখ হয় যদি চৰকাৰীকৰণ মেডিকেলত যদি চিকিৎসা কৰে তেতিয়া গম পাম চৰকাৰী মেডিকেলৰ উন্নয়ন হৈছে ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি যোৰহাট লোকসভা সমষ্টিত আহি উপস্থিত হৈছিলোঁ যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত মা মৰাত গতিকে মা মৰাত এটা ঘণ্টা ধৰি আমি এই আলোচনা কৰিবলৈ চেষ্টা কৰিছিলোঁ দ্বিতীয়বাৰৰ বাবে সাংসদ তপন গগৈয়ে প্ৰাৰ্থিত্ব লাভ কৰিছে যদিও বিৰোধীৰ প্ৰাৰ্থী এই মুহূৰ্তলৈ ঘোষণা হোৱা নাই চৰ্চাত গৌৰৱ গগৈৰ নাম আছে কোনবোৰ ইছ্যু ছয় জনজাতিৰ জনজাতিকৰণকে ধৰি স্থানীয় ইছ্যুসমূহ সম্পৰ্কে আমি আলোচনা কৰিছিলোঁ মা মৰাবাসীয়ে কি বাৰ্তা দিছে অসমবাসীয়ে দেখা পাইছে এই যিখন যুঁজ হ'বলৈ গৈ আছে যোৰহাট আকৰ্ষণীয় যুঁজ হ'ব বুলি ইতিমধ্যে চৰ্চা চলিছিল অনাগত সময়ত লক্ষণীয় হ'ব ভোটৰ সময়ত এই যুঁজে কি ৰূপ লয় আজিৰ ব্যতিক্ৰমৰ পৰা শান্তনু মহন্ত বিদায় লৈছোঁ ধন্যবাদ